সরকারি কার্যালয় মুকলিকৈ উৎকোচ লৈ চাকরির পৰা নিলম্বন হল সরকারি কর্মচারী। মানকাসর রাজচক্র বিষয়ার কার্যালয়ের জ্যেষ্ঠ সহায়ক আখেরুজ্জামান শেখক চাকরির পৰা নিলম্বন করা হয়েছে। মাটির কামৰ বাবে জ্যেষ্ঠ সহায়কজনে ভুক্তভোগীর পৰা ঘুষ লওয়ার অভিযোগ। টকা নহলে কোনো কাম নকৰাৰো অভিযোগ আছে জ্যেষ্ঠ সহায়কজনৰ বিৰুদ্ধে। জলসিঞ্চন বিভাগৰ কৰ্মচাৰী হিচাপে নিয়োজিত আখেরুজ্জামান শেখক দীৰ্ঘদিন ধৰি মানকাসাৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত জ্যেষ্ঠ সহায়ক হিচাপে দায়িত্ব দিয়া হৈছিল। এতিয়াৰে পৰাই মাটিৰ কামৰ বাবে যোৱা লোকৰ বৰা উৎকোচ লোৱা আৰম্ভ কৰিছে বুলি অভিযোগ উত্থাপন হৈছে। দীর্ঘদিনৰ পৰা উৎকোচ লৈ বিশাল সম্পত্তিৰ পাহাৰ গঢ়ি তোলাৰো অভিযোগ তুলিছে ৰাইজে। তেওঁৰ সম্পত্তিৰ বিৰুদ্ধে চিবিআই তদন্তৰ দাবী তুলিছে মানকাসৰ জিলা এআইইউডিএফৰ সভাপতি নজমুল আৰপিনে। তাতে কৰ্মৰত অৱস্থাত আছে, ই আজিৰ দিনত বৰবাবুৰ চেয়াৰত বহে, কিন্তু তাৰ অৰিজিনেল পষ্ট হলি আছে ছেকশ্যনেল এছিষ্টেণ্ট হয় হাটশিঙিমাৰী ইৰিগেশ্যন অফিচৰ। ইয়াৰ পৰা তাক লৈ গৈ তাক চাৰ্কেলত বৰবাবুজনক খেদাই দি সেই চেয়াৰত সি বহিছে। ই দুনিয়াৰ কৰাপশ্যন কৰি আছে, বহুত কৰাপশ্যন তাৰ এগেনষ্টত, তাৰ এগেনষ্টত বহুত কমপ্লেইন হৈছে। সি পইচা নহ'লে কামে নকৰে, পইচা নোলোৱাকৈ কোনো কামে নকৰে, পইচা তাক দিব লাগে, দিয়াৰ পিছতো হেৰাজমেণ্ট কৰে আৰু দুখীয়া মানুহখিনিক হেৰাজমেণ্ট কৰে। ই তাৰ এগেনষ্টত বহুত কমপ্লেইন দিয়া হৈছে। এই তাৰ কাৰণে সেইকাৰণে আমি দাবী জনাইছোঁ, যিহেতু ই ধৰা পৰিছে, তাৰ বাইক এটা ওলাইছে, পইচা লওঁতে ধৰা পৰিছে, গতিকে তাৰ বিচাৰ কৰিব লাগে, এইটো চিবিআই তদন্ত দিব লাগে আৰু তাক পুলিচত দিব লাগে। কেনেকৈ বিল্ডিং বনালে, ইমান টকা ক'ত পালে, ক'ৰ পৰা ইমান টকা পালে, সি এটা ছেকশ্যনেল এছিষ্টেণ্ট হৈ ক'ৰ পৰা ইনকাম কৰিলে, এইখিনিও তদন্ত কৰিব লাগে। লক্ষণীয় যে মাটিৰ কাম কৰি দিয়াৰ নামত মুকলিকৈ ধন লোৱাৰ কেইবাটাও ভিডিঅ' ভাইৰেল হৈ পৰাৰ পাছত ইতিমধ্যে জিলা প্ৰশাসনে নিলম্বন কৰিছে জ্যেষ্ঠ সহায়কজনক। ইতিমধ্যে ভাইৰেল হৈ পৰা ভিডিঅ' তদন্ত আৰম্ভ কৰিছে জিলা প্ৰশাসনে। তদন্তত দোষী সাব্যস্ত হলে চাকৰিৰ পৰা বৰ্খাস্ত হ'ব পাৰে জ্যেষ্ঠ সহায়ক আখেরুজ্জামান শেখ। তেওঁৰ বিৰুদ্ধে দল সংগঠনে আজি এজাহাৰ দাখিল কৰিব বুলিও জানিব পৰা গৈছে। এইটো আমিও বুজি নাপাওঁ। আমি যে চাৰ্কেল অফিচাৰক অভিযোগ কৰিছোঁ, এম এল এক অভিযোগ কৰিছোঁ যে ই এটা চতুৰ্থ বৰ্গৰ কৰ্মচাৰী হয়, চতুৰ্থ বৰ্গ কৰ্মচাৰী এজনে কেনেকৈ ইমান ডাঙৰ চৌকিত বহে, ইমান ডাঙৰ এটা দায়িত্বত বহিল। নিশ্চয় ইয়াৰ পিছ বেকগ্ৰাউণ্ডত ঘোটালা আছে, ডাঙৰ ঘোটালা আছে, গতিকে আমি সন্দেহ কৰোঁ তাৰ বেকগ্ৰাউণ্ডত এটা ডাঙৰ হাত আছে, যি হাতৰ সাহায্যত ই এইবোৰ কাম কৰি আছে। নিউজ ডেস্ক ৰিপৰ্ট, এম নিউজ।